হয় বন্ধুসকল আপোনালোকক আমাৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ বন্ধুসকল আজি আমি ভিডিঅ'টোত আলোচনা কৰিম ভিডিঅ'টো আপোনালোকক দেখুৱাম কেনেকৈ আপোনালোকে ইলেক্ট্ৰিচিটি বিলখনৰ লগত আপোনালোকৰ কেনেকৈ মোবাইল নম্বৰটো লিংক কৰিব আৰু যদি আপোনালোকৰ মোবাইল নম্বৰটো লিংক নাই তেতিয়া বহুত অসুবিধাত পৰিব পাৰে বা আপোনালোকে বহুত প্ৰব্লেমত পৰিব পাৰে যিসকলৰ লাইন বিলৰ লগত অৰ্থাৎ ইলেক্ট্ৰিচিটিৰ লগত মোবাইল নম্বৰ লিংক নাই অতি সোনকালে লিংক কৰি লওক আপোনালোকে অফলাইন মাধ্যমেৰে লিংক কৰিব লাগিব কেনেকৈ কৰিব মই সকলোখিনি প্ৰচেছ ভিডিঅ'টোত দেখাই দিম ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু আপোনালোকৰ কিছুমান অসুবিধা হ'ব লাইনৰ বিলত যদি আপোনালোকৰ বা ইলেক্ট্ৰিচিটিত যদি মোবাইল নম্বৰটো লিংক নাথাকে ধৰক লাইন বিল যেতিয়া আপোনালোকে পে'মেণ্ট কৰিব ইলেক্ট্ৰিচিটি বিল যেতিয়া লাইনৰ বিল আপোনালোকে দিব তেতিয়া মেছেজো নাহে আপোনালোকে জানে মোবাইল নম্বৰ যদি লিংক নাথাকে আৰু যদি আপোনালোকে অনলাইন পে'মেণ্ট কৰে তেতিয়া ৰিচিপ্টটো ডাউনলোড কৰিবলৈ হ'লেও আপোনালোকৰ নিজৰ মোবাইলতে ৰিচিপটো ডাউনলোড কৰিব লাগিব মই ইয়াৰ আগৰ ভিডিঅ'টো আপোনালোকক দেখাইছিলোঁ যদি আপোনালোকে ৰিচিপ্টটো নিজৰ মোবাইলতে ডাউনলোড কৰিবলৈ হয় তেনেহ'লে আপোনালোকৰ মোবাইল নম্বৰটো লাগিব কেনেকৈ আপোনালোকে লিংক কৰিব কি কি ইয়াৰ কাৰণে প্ৰচেছ আছে মই ভিডিঅ'টোত সকলোখিনি আলোচনা কৰি দেখুৱাই দিম আপোনালোকক ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু যদি চেনেলটোত নতুন আহিছে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাব্সক্ৰাইব কৰিব এনেকুৱা ধৰণৰ আপডেটবোৰ পাই থাকিবলৈ গতিকে ভিডিঅ'টো ইয়াৰ কাৰণে আপোনালোকে অফলাইন মাধ্যমেৰে মোবাইল নম্বৰটো লিংক কৰিব লাগিব আপডেট কৰিব লাগিব আপোনালোকে ইয়াৰ কাৰণে নিজৰ মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ আপোনালোকৰ অ'পেন কৰিব তাত টাইপ কৰিব এ পি ডি চি এল ডট অ' আৰ জি বুলি টাইপ কৰি পেলাই ছাৰ্চ কৰিব আপোনালোকে নিজৰ মোবাইলতে ফৰ্মখন ডাউনলোড কৰি ল'ব পাৰিব ফিল আপ কৰি পেলাই জমা দিব লাগিব ইলেক্ট্ৰিচিটিত ইয়াত ফাৰ্ষ্টত যিটো অপশ্যন পাব ছাৰ্চ কৰাৰ পিছত এ পি ডি চি এল ডট অ' আৰ জি তাত ক্লিক কৰিব তাত ক্লিক কৰাৰ লগে লগে এ পি ডি চি এলৰ অফিচিয়েল ৱেবছাইটটো খোল খাব ইয়াৰ পিছত বি এল আৰ বি চেফ এইটো কাট কৰি ল'ব কাট কৰাৰ পিছত আপোনালোকে তললৈ যাব আপোনালোকে তললৈ গৈ থাকিব ইয়াত গৈ পেলাই এটা অপশ্যন পাব আপোনালোকে গৈ থাকিব গৈ পেলাই মোবাইল নম্বৰ আপডেট ফৰ্ম যিটো অপশ্যন আপোনালোকে দেখিছে নিউ সেই অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ পি ডি এফত ফৰ্মখন ডাউনলোড হৈ যাব আপোনালোকে যিটো অপশ্যন দেখিছে মোবাইল নাম্বাৰ আপডেট ফৰ্ম বুলি সেই অপশ্যনটোতে আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে ফৰ্মখন ডাউনলোড ল'ব ইয়াত এনেকৈ আহিব ইয়াত ডাউনলোড অপশ্যনটো আহিব আপোনালোকে ক্লিক কৰিব মই যিহেতু এবাৰ আগত ডাউনলোড কৰি থৈছোঁ কেনে ডাউন'ড এগে নাইছে তাত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে ফৰ্মখন এনেকৈ ডাউনলোড হৈ যাব এই ফৰ্মখন আপোনালোকে ফিল আপ কৰিব লাগিব মই দেখাই দিছোঁ আপোনালোকে কেনেকৈ ফিল আপ কৰিব বন্ধুসকল এইখন ফৰ্ম হয় আছাম পাৱাৰ ডিষ্ট্ৰিবিউশ্যন কোম্পানী লিমিটেড এপ্লিকেশ্যন ফৰ্ম ফ'ৰ মোবাইল নম্বৰ আপডেট দেখিছে আপোনালোকে টু দ্যা চাব ডিভিজনেল ইঞ্জিনিয়াৰ ইয়াত আপোনালোকে যিটো খালী ঠাই দেখিছে তাত আপোনালোকৰ যিটো ছাব ডিভিজন পৰে যিটো ইলেক্ট্ৰিচিটি বৰ্ড পৰে আপোনালোকৰ সেইটো লিখিব এইখন প্ৰিণ্ট আউট কৰি আনিব প্ৰথমতে উলিয়াই আনিব তাৰপিছত তলত লিখা হৈছে এ পি ডি চি এ চাবজেক্ট এপ্লিকেশ্যন ফৰ চেঞ্জ অফ মোবাইল নম্বৰ এগেইনষ্ট ইলেক্ট্ৰিচিটি কানেকশ্যন যদি আপোনালোকৰ মোবাইল নম্বৰ নতুনো আপোনালোকে লিংক কৰিব আছে বা আগতে নাই কৰা বা চেঞ্জো কৰিব বিচাৰিছে একেখন ফৰ্মতে হ'ব ৰেচপেক্টেড ছাৰ মেডাম দেখিলে আই আপোনালোকৰ নামটো লিখিব খালী ঠাইত হেভিং কনজুমাৰ নম্বৰ আপোনালোকৰ যিটো ইলেক্ট্ৰিচিটি বিলখনৰ কনজুমাৰ নম্বৰটো আছে কনজুমাৰ নম্বৰটো লিখিব লিখাৰ পিছত ইয়াত নিউ মোবাইল নম্বৰ যিটো অপশ্যন দেখিছে আপোনালোকে নিউ মোবাইল নম্বৰ সেই অপশ্যনটো আপোনালোকে ইয়াত সেই অপশ্যনটোত আপোনালোকৰ মোবাইল নম্বৰটো লিখিব নিউ মোবাইল নম্বৰ যিটো অপশ্যন লিখিছে তাত যিটো মোবাইল নম্বৰ আপোনালোকে লিংক কৰোঁ বুলি ভাবিছে সেই নম্বৰটো লিখিব আই ডি প্ৰুফ ছাবমিটেড আপোনালোকৰ যিকোনো এটা আইডি লগত দিব লাগিব আইডিটো লিখি দিব আপোনালোকে কি দিব ভোটৰ আইডেণ্টিটি কাৰ্ড দিলেও হ'ব ভোটৰ কাৰ্ড পাছপ'ৰ্ট ড্ৰাইভিং লাইচেঞ্চ ৰেচন কাৰ্ড বি পি এল কাৰ্ড পান কাৰ্ড ফটো আইডেণ্টিটি চাৰ্টিফিকেট ফ্ৰম লোকেল কম্পেণ্ট অথৰিটি আপোনালোকে ইয়াৰ ভিতৰত যিকোনো এটা যি দিয়ে আপোনালোকে সেইটো লিখি দিব যদি ভোটৰ আইডি আইডেণ্টিটি দিয়ে আপোনালোকে খালী ঠাইত ভোটৰ আইডি বুলি লিখি দিব বা ভোটৰ আইডি আইডেণ্টিটি কাৰ্ড বুলি বা পাছপৰ্ট বুলি আপোনালোকে যি দিয়ে সেইটোকে লিখি দিব আৰু মোবাইল নম্বৰটো আপোনালোকে ওপৰত লিখি দিব যিটো লিংক কৰোঁ বুলি ভাবিছে আপোনালোকৰ মোবাইল নম্বৰটো যদি লিংক কৰি লয় বহুত সুবিধা হ'ব ইলেক্ট্ৰিচিটি বিল দিয়াৰ লগে লগে মেছেজ আহিব আৰু আপোনালোকে অনলাইনত সকলোখিনি কাম কৰিব পাৰিব ৰিচিপ্টো ডাউনলোড কৰিব পাৰিব মোবাইল নম্বৰটো নহ'লে আপোনালোকৰ একো কাম নহ'ব মানে একো কৰিব নোৱাৰিব একো সুবিধাই নাপাব বন্ধুসকল সেইকাৰণে মোবাইল নম্বৰটো লিংক কৰি ল'ব তাৰপিছত ইয়াৰ ছাইনলি দেখিছে আপোনালোকে কনজুমাৰ নম্বৰটো আকৌ দিব কনজুমাৰ ছিগনেচাৰ কনজুমাৰ যিজন যিজনৰ মোবাইল নম্বৰ দিব বিচাৰিছে যিজনৰ নামত বা যিজনৰ নামত ইলেক্ট্ৰিচিটি বিলখন আছে তেওঁ ছাইন কৰিব তলত কনজুমাৰ ছিগনেচাৰ যিটো অপশ্যন আছে তাত চাইন কৰিব ছাইন কৰিলেই হ'ল বাকী এইকেইটা আপোনালোকে পোৱাব নালাগে তলত একনলেজমেণ্ট ৰিচিপ্ট সেইটো অফিচৰ ফালৰ পৰা দিব এইখন এনেকৈ আপোনালোকে ফিল আপ কৰি লগত কিন্তু জেৰক্স এটা দি দিব যদি ভোটৰ কাৰ্ড দিছে আপোনালোকে ভোটৰ কাৰ্ডৰ জেৰক্স দিব জেৰক্স এটা দি পেলাই আপোনালোকৰ যিটো ইলেক্ট্ৰিচিটি বৰ্ড পৰে সেই ইলেক্ট্ৰিচিটি ব'ৰ্ডত জমা দি দিব জমা দিয়াৰ লগে লগে আপোনালোকৰ মোবাইল নম্বৰটো আপডেট হৈ যাব আপোনালোকে যদি লাইনৰ বিল পে'মেণ্ট কৰে লগালগ মেছেজ আহিব বা আপোনালোকে অনলাইন ৰিচিপ্ট ডাউনলোড কৰি ল'ব পাৰিব নিজৰ মোবাইলতে গতিকে দেখিলে আপোনালোকে এনেকৈ ফৰ্মখন ফিল আপ কৰিব আপোনালোকে শুদ্ধকৈ ফিল আপ কৰিব যাতে ভুল নহয় ফিল আপ কৰি পেলাই জমা দি দিব ইলেক্ট্ৰিচিটি ব'ৰ্ডত গতিকে বন্ধুসকল আপোনালোকে দেখিলে কেনেকৈ আপোনালোকে ফৰ্মখন ডাউনলড কৰিব পাৰিব আৰু ডাউনলোড কৰি পেলাই বা আপোনালোকে যদি ৱেবছাইটত গৈ পেলাই ডাউনলোড কৰিবলৈ অসুবিধা পায় তেন্তে ভিডিঅ' ডিছক্ৰিপশ্যনলৈ যাব তাত লিংক পাই যাব ফৰ্মৰ আৰু এ পি ডি চি এলৰ ৱেবছাইটো পাই যাব লিংক আপোনালোকে ডিছক্ৰিপশ্যনলৈ গৈ ফৰ্মখন ডাউনলড প্ৰিণ্ট আউট কৰি উলিয়াই আনি জমা দিব যিসকলৰ মোবাইল নম্বৰ নাই বা মোবাইল নম্বৰ আপোনালোকে লিংক কৰোঁ বুলি ভাবে গতিকে ভিডিঅ'টো আজি ইমানেই আছিলে ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে সকলোৰে সুবিধা হয় সকলোৱে যাতে গম পায় ভিডিঅ'টো লাইক কৰিব আৰু এনেকুৱা ধৰণৰ আপডেটবোৰ পাই থাকিবলৈ আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ